পৰিৱৰ্তন হৈছেনে নাই সেই খবৰটো আমি পোৱা নাই, কিন্তু বিভিন্ন সূত্ৰৰ পৰা বাৰু কংগ্ৰেছৰ নেতৃত্বৰ পৰাও যিটো এটা উমান পাইছোঁ সেইটো হৈছে যে তেওঁলোকে বিহালী আসনখন বিৰোধী ঐক্যক এৰি দিয়াৰ পক্ষপাতি নহয় একাংশ নেতা। কিন্তু ইয়াৰ সভাপতি বা বিৰোধী যিটো আমাৰ এতিয়া অসম বুলি হ'ল অসম সন্মিলিত মৰ্চা, তাৰ সভাপতি আৰু এ পি চি চিৰ সভাপতি ভূপেন বৰাই এই বিষয়ে এই সন্দৰ্ভত যিটো চেষ্টা চলাই আছে সেইটো আমি অস্বীকাৰ নকৰোঁ। আৰু আপোনালোকে জানে যে সেইদিনা বোধ কৰোঁ 18 তাৰিখ নেকি, 18 তাৰিখে অসমৰ কি কয় দায়িত্বত থকা আৰু সৰ্বভাৰতীয় নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং ডাঙৰীয়া অসমলৈ আহিছিল। তেওঁ আহি আৰু ইতিমধ্যে আপোনালোকে গম পায় যে 5টা সমষ্টি উপ নিৰ্বাচনৰ কাৰণে তেওঁলোকে 5খন কমিটি গঠন কৰি দিছিল। আৰু সেইদিনা আপোনালোকে এইটো নিশ্চয় লক্ষ্য কৰিছে যে 4টা সমষ্টিত আমি কোনো ধৰণৰ প্ৰাৰ্থী দিব খোজা নাই, সকলোৱে এটা বৃহত্তৰ স্বাৰ্থত ত্যাগ কৰিছে। এতিয়া বঙাইগাঁও, চিডলি, আটাইকেইখন আসনত, চামগুৰি, এইবিলাকত আমি কোনো ধৰণৰ দাবী কৰা নাই। কিন্তু আমি সেইদিনা যিখন বৈঠক কৰিলে 18 তাৰিখে হোটেল লিলিত আপোনালোক আছিলে, তাত আমি স্পষ্টকৈ কিছুমান কথা ক'লোঁ, খুব মুকলি মই আলোচনা হ'ল। প্ৰথমে মোকেই ক'বলৈ দিয়া হৈছিলে, মই ক'লোঁ যে আমাৰ যিগৰাকী প্ৰাৰ্থী বিৰোধী পক্ষৰ CPIML-ৰ তেওঁ সৰ্বভাৰতীয় নেতা, অসমৰ ৰাজ্যিক সম্পাদক, তেওঁক আমি ক'লোঁ যে তেওঁ কিয় ভাবিছে, কেনেকৈ ভাবিছে, তেওঁ কৌশল কি, কেনেকৈ জিকিব, এই বিষয়ত এটা মুকলি আৰু খোলাখুলি আলোচনা হ'ব লাগে। সেইমতে তেওঁ ক'বলৈ দিয়া হওঁতে তেওঁ কৈছে কথাবিলাক। তাৰপিছত যেতিয়া এটা সিদ্ধান্তলৈ অহা, তেওঁলোকে এইটো বুজাব খুজিছে যে যিটো বিজয়ী হ'ব লাগিব, গ্ৰাউণ্ড ৰিপৰ্ট কি, এইটো সকলোৱে আমি উপলব্ধি কৰোঁ যে এজন প্ৰাৰ্থী বিজয়ী হোৱাৰ দিশটো খুব ইম্পৰ্টেণ্ট। কিন্তু আমি এইটো কৈছোঁ যে আজিৰ তাৰিখত যিটো ৰাজনীতি অসম বা ভাৰতবৰ্ষ ক'তো কোনেও প্ৰেডিক্ট কৰি দিব নোৱাৰে, ভৱিষ্যতবাণী কৰিব নোৱাৰে যে এইটো সমষ্টিত আমুকে জিকিব। তাৰ শেহতীয়া উদাহৰণ হ'ল হাৰিয়ানা, জিকি হাৰি গৈছে প্ৰাৰ্থী। গতিকে আমি ক'লোঁ যে উইনেবিলিটিৰ ওপৰত বহুত পাৰ্স্পেক্টিভ থাকে, তাৰ বিভিন্ন দিশ আলোচনা কৰি ঠিক কৰা হয়। কিন্তু আমি এতিয়া কোনটো দিশত গুৰুত্ব দিম? আমি এইটো কৈছোঁ যে বিৰোধী ঐক্য শক্তিশালী হোৱাৰ ওপৰত গুৰুত্ব দিম, ৰাইজক এটা বাৰ্তা দিম যে অহা 26ৰ নিৰ্বাচনত বিজেপিক প্ৰত্যাহ্বান জনাৰ কাৰণে এটা ভাল বিৰোধী ঐক্য গঢ়ি উঠিছে, এই বাৰ্তাটো দিম। কোনটো বাৰ্তা আমি আচলতে গুৰুত্ব আৰোপ কৰিম? হৰা জিকাৰ প্ৰশ্নটো আছে, কোনোবা জিকিম বুলি ভাবিলেও হাৰিব, কোনোবা হাৰিম বুলি ভাবিলেও জিকিব। যেতিয়া এনেকুৱা কথাবিলাক ওলালে, তাৰপিছত এটা সিদ্ধান্ত দিলে সভাপতি ভূপেন বৰাই যে এখন কমিটি গঠন কৰা হওক। মই এই পটভূমিটো আপোনালোকক কেলৈ কৈছোঁ, কাৰণ আপোনালোকে পটভূমিটো জনা ভাল, ৰাইজে জনা ভাল আপোনালোকৰ জৰিয়তে। তাৰপিছত আমি পাঁচজনীয়া এখন কমিটি হ'ল, মোক চেয়াৰমেন হ'বলৈ কোৱা হৈছিলে, মই ক'লে কোনো চেয়াৰমেন টেয়াৰমেনৰ দৰকাৰ নাই, আমি পাঁচজনীয়া সদস্য থাকিলেই হ'ল। মই আছিলোঁ, অখিল গগৈ, ৰুণজ্যোতি গগৈ, সুপ্ৰকাশ তালুকদাৰ আৰু কাঠাৰ ডাঙৰীয়া, কাঠাৰ আহিছিলে এদিনাদিপুৰৰ পৰা। তা আমি পাঁচজনে বহি মিটিঙৰ শেষত, আৰু তাৰপিছত তেওঁ হেৰিয়াই পৰহেল দি পেলাই জিতেন্দ্ৰ সিং ডাঙৰীয়া গুচি গৈছে, সকলো গুচি গৈছে, তেওঁলোকৰ সম্পাদক এগৰাকী আছিল, তেওঁলোক গুচি গ'ল। আমি পাঁচজন বহিলোঁ, বহি আমি বিবেক দাসকো বহুৱালোঁ, আৰু বিবেক দাসক আমি গোটেই কথাবিলাক জানিব খুজিলোঁ, তাৰ ডেম'গ্ৰাফি, তাত কেনেকুৱা ধৰণৰ হ'ব, কি কথা, তাৰ এটা ব্যাখ্যা আগবাঢ়িলে, তথ্য পাতিসহ ব্যাখ্যা আগবঢ়ালে, তেওঁ আগতে হাৰিছে, তাৰ কাৰণ বিশ্লেষণ কৰিলে, এইবোৰ গোটেইবোৰ কৰাৰ পিছত তেওঁ ক'লে যে এইটো মোৰ দলৰ সিদ্ধান্ত আৰু সেইকাৰণে মই নিৰ্বাচন খেলিবই লাগিব। তা আমিও দেখিলোঁ যে আমি 5খন আসনৰ 1খন আসন যদি আমি নাপাওঁ বা নাথাকে, তেতিয়াহ'লে আমি ৰাইজক
কি বার্তা দিব পাৰিম এই সকলো দিক চাই আর তাত এটু মই কব পাৰো যে কংগ্রেসেও তেনেকে দাবি করব নোৱাৰে যে তেওঁলোকৰ শক্তিশালী পার্টি আছে নোৱাৰে তার ডেমোগ্রাফি হোক অন্য কারণ হোক সেকারণে আমি কলো যে এইটো দি পেলাই কংগ্রেসৰ ভোট ট্রান্সফার হব লাগে কংগ্রেসই লাগিব লাগে কিন্তু আমি এইটো নাজানো যে তাত যিখন কমিটি করা হৈছিল গৌরব গগৈ নেতৃত্বত তেওঁলোকে কাক বিচাৰিছে কি কথা সেইটো আমাৰ জনা কোনো উপায় নাই আমাৰ সেইটো প্ৰয়োজনো নাই আমাৰ প্ৰশ্নটো কোনো ভূপেন বৰাও নহয় জিতেন্দ্ৰ সিঙো নহয় গৌরব গগৈ নহয় আমাৰ প্ৰশ্নটো হ'ল যে যিকোনো প্ৰকাৰে বিৰোধী ঐক্য শক্তিশালী কৰিব লাগে আৰু ভোট বিভাজন ৰোধ কৰিব লাগে আৰু 26ৰ নিৰ্বাচনত বিজেপিক প্ৰতিহত কৰিব লাগে এইটো খুব স্পষ্ট কথা তাৰপিছত তেওঁলোকে ক'লে যে আমি কমিটি যিখন বহিলোঁ পাঁচজনীয়া কমিটিয়ে ৰিপৰ্ট দিব এটা প্ৰতিবেদন দাখিল কৰিব দিল্লী আৰু সেইমতে আমি পিছদিনা লগে লগে আমি পাঁচজনে চহি কৰি পেলাই জিতেন্দ্ৰ সিঙলৈ আৰু য'ত য'ত দিব লাগে আমি পঠিয়াই দিছোঁ প্ৰতিবেদনখন সেইখন আপোনালোকে সময়ত দেখিব তাত আমি পোষকতা কৰিছোঁ যে চি পি আই এম এলৰ প্ৰাৰ্থীগৰাকীক প্ৰাৰ্থিত্ব দিব লাগে এইবুলি দিয়াৰ পিছত আচলতে আমাৰ ফালৰ পৰা ক'বলৈ একো নাই আমি স্পষ্ট কৰি দিলোঁ তাৰপিছত নানান ধৰণৰ কথা আহিছে যোৱা কংগ্ৰেছৰ এ আই চি চি কোনোবা ডাঙৰ ডাঙৰ নেতাই মোলৈ টেলিফোনো কৰিছে তা মই কৈছোঁ যে এটাই কথা খুব চিম্পল কথা সেই যিখিনি আপোনালোকক ক'লোঁ এইখিনিয়ে কথা যে তাত হৰা জিকাৰ প্ৰশ্ন নহয় এতিয়া আমাৰ অপজিশ্যন ইউনিটিটো বঢ়াব লাগে কাৰণ হৰা জিকাটো কোনেও ক'ব নোৱাৰে ভাল ফাইট দিব পাৰিম আমি যদি গোটেইবোৰ লাগোঁ আৰু আমি এটা ৰাইজক আশ্বস্ত কৰিব লাগে আৰু দ্বিতীয় কথা যদি নিদিয়েও তেওঁক কংগ্ৰেছে যদি তেওঁ সমৰ্থন নজনায়ো তেতিয়াহ'লেও বিবেক দাসে যদি কাইলৈ উঠে বা উঠিম বুলি আমাক জনাইছে তেতিয়াহ'লে কি হ'ব এইটো আপোনালোকে বিবেচনা কৰক এই গোটেইবোৰ কথা কোৱাৰ পিছত ভূপেন বৰাই অলপমান যিধৰণে আগতে কৈ আছিলে সেইটো আপোনালোকে বেছি জানিব দেই যে বিদ্ৰোহ পক্ষই প্ৰাৰ্থীয়ে পাবই বুলি এটা ওলাই গৈছিলে আৰু এতিয়া আমাৰ সংবাদ মাধ্যমেও এইটো অগ্ৰাধিকাৰ পাইছিলে কথাটোৱে যে হৈয়ে গৈছে মোটামুটি আৰু ভূপেন বৰাইটো মোটামুটি হোৱা বুলি কৈছিলে কিন্তু আজি কালি ৰাতিৰ পৰা পৰিস্থিতি অলপ সলনি হৈছে মই এইটো কথা অস্বীকাৰ নকৰোঁ আৰু এতিয়াও আমি তেনেকুৱা একো কমেণ্ট বা মন্তব্য নিদিওঁ আমি ৰৈ আছোঁ যে তেওঁলোকে কথাবোৰ বুজিব অসমৰ পৰিস্থিতি উপলব্ধি কৰিব আৰু আজিৰ তাৰিখত তেওঁলোকৰ চাৰিওফালে যিবোৰ অভিজ্ঞতা আছে তেওঁলোকৰ যিবোৰ দেখিছে ঘটনা প্ৰবাহ তাৰ পৰা তেওঁলোকে এইটো ৰিজনেল পাৰ্টিবিলাকৰ আঞ্চলিক দলবিলাকৰ যে আজি কিমান ভূমিকা আছে কিমান গুৰুত্ব আছে সেই কথাটো উপলব্ধি কৰি মই ভাবোঁ যে বিৰোধী ঐক্য প্ৰাৰ্থীগৰাকীক প্ৰাৰ্থিত্ব দিব এই আশা আমি এতিয়াও ৰাখিছোঁ কাৰণ কোনো আনুষ্ঠানিকভাৱে এতিয়ালৈকে ঘোষণা কৰা হোৱা নাই আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ